হাই ফ্রেন্ডস, মই আজি বনাম আলু কচুরি। আলু কচুরিত মই ময়দা ব্যবহার কৰিছো, আপোনালোকে আটা ব্যবহার কৰিব পাৰে। অকণমান নিমখ দিলাম, ইয়াত মই অকণমান রিফাইন তেল দিম। রিফাইন তেলখিনি দি মই ভালদৰে মিক্স কৰি লম। রিফাইন তেল আর নিমখখিনি দি মই ভালদৰে মিক্স কৰি লৈছো। এতিয়া মই ইয়াত দিম পানী। মই পানী কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিছো। অকণমান গোটা জিৰা দি দিম ইয়াতে। এইখিনি মই ভালদৰে মাৰি ল'লোঁ। এইখিনি হৈ গৈছে, মই এতিয়া এনেই ঢাকি থ'ম। কচুৰি বনাবৰ কাৰণে মই আলু লৈছোঁ দুটা, পিঁয়াজ এটা আৰু জলকীয়া মই দুটা লৈছোঁ। মই আলুখিনি ভালদৰে বাকলি গুচাই ল'ম। আলুখিনি মই বাকলি গুচাই লৈছোঁ। এতিয়া মই আলুখিনি এনেকৈ কাটি ল'ম। আলুখিনি কুটি ল'লোঁ, পিঁয়াজটো কাটি ল'লোঁ এনেকৈ সৰুকৈ। ইয়াত লৈছোঁ মই পিঁয়াজৰ পাত আৰু জলকীয়া দুটা কুটি লৈছোঁ। কেৰাহীটোত মই আলুখিনি ভাজি ল'ম। কেৰাহীটো গৰম হৈছে, তেল দিম। এতিয়া অকণমান পাঁচফোৰণ দিম আৰু অকণমান বেহাৰ দি দিছোঁ। এতিয়া মই কাটি থোৱা পিঁয়াজখিনি দিম। এইখিনি পিঁয়াজখিনি দি মই ভালদৰে ৰঙচুৱা হ'ব দিম। এতিয়া ইয়াত দিম অকণমান আদা নহৰু পেষ্ট। এতিয়া ইয়াত দিম মছলা। মই মছলা দিছোঁ জিৰা গুড়ি আধা চামুচ, নিমখ মই সোৱাদমতে লৈছোঁ, আপোনালোকে সোৱাদমতে ল'ব। হালধি গুড়ি দিছোঁ আধা চামুচ আৰু কাশ্মীৰী মিৰ্চ দি দিছোঁ আধা চামুচ। এইখিনি মই দি ল'ম। ভালদৰে মই মিক্স কৰি ল'ম। এতিয়া আলুখিনি দি দিম। আলুখিনি দি মই ভালদৰে ভাজি ল'ম অলপ টাইম। এতিয়া ইয়াত দিম অকণমান গৰম মছলা দি দিছোঁ। এতিয়া ইয়াত দিম অকণ পানী। পানী দি মই ভালদৰে আলুখিনি সিজিব দিম। টাইমৰ কাৰণে ঢাকনিখন মাৰি থ'ম। এতিয়া ইয়াত দিম পিঁয়াজৰ পাতখিনি আৰু জলকীয়াখিনি। আলু ভাজিখিনি হৈছে, আটাখিনি অলপ ভালদৰে আৰু মাৰি লওঁ। ইমান ডাঙৰকৈ মই বনাই লৈছোঁ। এতিয়া ইয়াত আলুখিনি দিম। আলুখিনি দি দিছোঁ। দি লাহে লাহে আৰু অলপ বেলি ল'ম। এনেকৈ আৰু এটা বনাই লৈছোঁ। লাহে লাহে অলপ বেলি দিম। আকৌ মই কেৰাহীটো বহাই দিছোঁ। দি মই ইয়াত তেল দিম। মই ৰিফাইন তেল দি দিছোঁ, তেল অলপ বেছিকৈ দি দিছোঁ। তেলখিনি মই ভালদৰে গৰম হ'বলৈ দিম। কেৰাহীটো গৰম হৈছে, মই এতিয়া ইয়াত বহাই দিছোঁ। মই এটা এটাকৈ বহাই দিছোঁ। আজিৰ এই ৰেচিপিটো চাই কেনে পালে কমেণ্ট কৰি জনাব। যদি ভাল লাগিছে আপোনালোকে এবাৰ বনাই খাব।
আলু কচুরি হৈ গৈছে ভিডিওটো চাই যদি ভাল লাগিছে তেনেহলে লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰি দিব।